নমস্কাৰ সকলোকে আন্তৰিক অভিনন্দন জ্ঞাপন কৰি ডিএলএড পাঠ্যক্ৰমৰ অন্তৰ্গত 502 ব্লকৰ 1 ইউনিটৰ সম্পৰ্কে আজি আলোচনা কৰিবলৈ আগবাঢ়িছো ইউনিটটো আলোচনা কৰাৰ আগতে পুনপ্ৰথমে মই মোৰ পৰিচয় আপোনালোকৰ সন্মুখত দাঙি ধৰিবলৈ বিচাৰিছো মই ডক্টৰ ইসমিৰ ৰেখা হন্দিগৈ কোঁৱৰ এছিষ্টেণ্ট প্ৰফেসৰ অফ ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন নৰ্থ লখিমপুৰ কলেজ আজিৰ ইউনিটটো হ'ল শিক্ষণ ইয়াৰ ধাৰণা আৰু প্ৰক্ৰিয়া শিক্ষণত প্ৰভাৱ পেলোৱা উপাদানসমূহ যেনে শিক্ষণ আৰু পৰিপক্কতা শিক্ষণ আৰু অভিৰুচন শিক্ষণ আৰু পৰিৱেশ আমি জানো যে শিক্ষণ হ'ল এক জীৱনজোৰা প্ৰক্ৰিয়া এজন ব্যক্তিয়ে জন্ম মুহূৰ্তৰ পৰা মৃত্যু মুহূৰ্তলৈকে যিখিনি জ্ঞান আহৰণ কৰে যিখিনি অভিজ্ঞতা আহৰণ কৰে সেই সকলোখিনিয়ে হৈছে প্ৰকৃত অৰ্থত শিক্ষণ প্ৰত্যেক ব্যক্তিয়ে জন্মতে কিছুমান গুণ লৈ জন্মগ্ৰহণ কৰে যাক আমি সহজাত প্ৰৱণতা বা সহজাত গুণ বা কিছুমান স্বভাৱ বুলি কওঁ এই স্বভাৱসমূহ বা প্ৰৱণতাসমূহ আমি কেতিয়াও নাইকিয়া কৰিব নোৱাৰোঁ কিন্তু ইয়াৰ পৰিশোধন কৰিব পাৰোঁ গতিকে শিক্ষণ হৈছে এনে এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াই এই প্ৰবৃত্তিসমূহ সংশোধন কৰি এজন ব্যক্তিক উন্নত আচৰণ প্ৰদৰ্শন কৰাত সহায় কৰিব পাৰে ইয়াৰ উপৰিও আমি এজন ব্যক্তিয়ে পৰিৱেশৰ বিভিন্ন পৰিস্থিতিত নিজকে খাপ খুৱাই ল'বৰ কাৰণে নিজকে সমাযোজন কৰিবৰ কাৰণে শিক্ষণৰ জ্ঞানৰ অতি প্ৰয়োজন শিক্ষণে আমাক যিকোনো এটা পৰিৱেশত যিকোনো সমস্যাত যিকোনো পৰিৱেশত আমাক কি কৰে সমাযোজন কৰাত সহায় কৰিব পাৰে ইয়াৰ উপৰিও শিক্ষণ কাৰ্যৰ দ্বাৰা আমি কোনো নতুন কৌশল আয়ত্ত কৰিবলৈ সক্ষম হওঁ আৰু কোনো বিষয়ত দক্ষ হৈ উঠিব পাৰোঁ উদাহৰণস্বৰূপে এজন সাঁতুৰিব নজনা শিশুৱে প্ৰথমতে তাক পানীত নমাই দিলে সাঁতুৰিবলৈ দিলে তেওঁ কেতিয়াও সাঁতুৰিব নোৱাৰিব কিন্তু তেওঁক যদি উপযুক্ত প্ৰশিক্ষণ প্ৰদান কৰা হয় তেতিয়াহ'লে তেওঁ নিশ্চয় এদিন সাঁতুৰিবলৈ শিকিব পাৰে ঠিক সেইদৰে গাড়ী চলাবলৈ শিকাৰ ক্ষেত্ৰতো একেধৰণৰ হয় যে আমি পোনপ্ৰথমে গাড়ী চলাব নজনা এজন ব্যক্তিয়ে কেতিয়াও গাড়ী চলাব নোৱাৰিব কিন্তু তেওঁক যদি প্ৰশিক্ষণ দিয়া হয় তেতিয়াহ'লে সেই প্ৰশিক্ষণৰ জৰিয়তে তেওঁ কি হ'ব পাৰে জ্ঞান আহৰণ কৰি তেওঁ গাড়ী চলাব পৰা হয়গৈ এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ শিক্ষণ ইয়াৰ ধাৰণা আৰু ইয়াৰ প্ৰক্ৰিয়া শিক্ষণ সম্পৰ্কে ধাৰণা গঠন কৰিবৰ কাৰণে আমি শিক্ষণৰ কেইটামান উক্তি আলোচনা কৰিব লাগিব এডৱাৰ্ড গেটছ তেওঁ এজন শিক্ষাবিদ মনোবিদ আছিল তেওঁ কৈছিল অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ যোগেদি কৰা আচৰণৰ সংশোধন কাৰ্যই হৈছে শিক্ষণ গতিকে আমাৰ আচৰণৰ সংশোধন প্ৰশিক্ষণৰ জৰিয়তে যেতিয়া আমি সংশোধন কৰিব পাৰিম তাকে আমি শিক্ষণ বুলি ক'ম দ্বিতীয়তে শিক্ষণক এক সংশোধন প্ৰক্ৰিয়া বুলি ক'ব পাৰি ই কম বেছি পৰিমাণে স্থায়ী ধৰণৰ হয় আমাৰ চাৰিওফালৰ পৃথিৱীখনত কি ঘটিছে আমি কি কৰিছোঁ আমি কি নিৰীক্ষণ কৰিছোঁ সেই সম্পৰ্কে শিক্ষণে আমাক জ্ঞান দিব পাৰে শিক্ষণ হ'ল এনে এক প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াই আমাক পৰিৱেশত সমাযোজন কৰাত সহায় কৰিব পাৰে শিক্ষণ হ'ল আন এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াই আচৰণৰ উৎপত্তি বা প্ৰশিক্ষণৰ দ্বাৰা আচৰণৰ পৰিৱৰ্তন সাধন কৰিব পাৰিব এজন ব্যক্তিয়ে অভ্যাস জ্ঞান আৰু মনোভংগীৰ আয়ত্তকৰণ আৰু সংৰক্ষণ কৰিবৰ কাৰণে শিক্ষণৰ জ্ঞানৰ প্ৰয়োজন হয় এই উক্তিসমূহ উপৰোক্ত উক্তিসমূহ পৰ্যবেক্ষণ কৰিলে আমি শিক্ষণক আমি তিনিটা দিশৰ পৰা বিবেচনা কৰিব পাৰিম প্ৰথমটো হ'ল শিক্ষণ হ'ল আপেক্ষিকভাৱে আচৰণৰ স্থায়ী সংশোধন প্ৰক্ৰিয়া ই ব্যক্তি আচৰণ উন্নত কৰাত সহায় কৰিব পাৰে দ্বিতীয়তে জীৱনৰ চাহিদা পূৰণৰ কাৰণে প্ৰয়োজনীয় অভ্যাস জ্ঞান আৰু মনোভাৱ আহৰণ কৰাত শিক্ষণে সহায় কৰিব পাৰে তৃতীয়টো হ'ল গুৰুত্বপূৰ্ণ দিশ হ'ল শিক্ষণৰ আপেক্ষিকভাৱে এজন ব্যক্তিত্বৰ স্থায়ী পৰিৱৰ্তন সাধন কৰাত শিক্ষণে সহায় কৰিব পাৰে শিক্ষণে জ্ঞানমূলক অনুভূতিমূলক আৰু আচৰণমূলক দিশৰ সম্পূৰ্ণ পৰিৱৰ্তন সাধন কৰিব পাৰে শিক্ষণ সম্পৰ্কে ধাৰণা গঠন হোৱাৰ পিছত আমি সকলোৱে জানিব লাগিব শিক্ষণৰ কিছুমান বৈশিষ্ট্য
শিক্ষণৰ নিৰ্দিষ্ট কিছুমান বৈশিষ্ট্য আছে যিখিনি আমি সকলোৱে জনাটো অতি আৱশ্যক গতিকে সেইখিনি সম্পৰ্কে মই এতিয়া আপোনালোকৰ আগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ প্ৰথমতে শিক্ষণ হ'ল এক অবিৰত প্ৰক্ৰিয়া মই আগতেও আপোনালোকক উল্লেখ কৰিছোঁ যে এজন ব্যক্তিয়ে জন্ম মুহূৰ্তৰ পৰা মৃত্যু আগ মুহূৰ্তলৈকে যিখিনি জ্ঞান আহৰণ কৰিব পাৰে সেই সকলোখিনি হৈছে শিক্ষণ শিক্ষণ এক অবিৰত প্ৰক্ৰিয়া একাৰণে কোৱা হয় যে জীৱনৰ বিভিন্ন পৰিস্থিতিত এজন ব্যক্তিয়ে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয় গতিকে সেই সমস্যাসমূহ সমাধান কৰাত শিক্ষণে সহায় কৰিব পাৰে গতিকে আমাক আমি ক'ব পাৰোঁ যে শিক্ষণ হ'ল এক জীৱনব্যাপী চলা এক প্ৰক্ৰিয়া দ্বিতীয়তে শিক্ষণ হ'ল এক সচেষ্ট প্ৰক্ৰিয়া কিবা এটা নতুন জ্ঞান আহৰণ কৰিবৰ কাৰণে এজন ব্যক্তি শাৰীৰিক অথবা মানসিকভাৱে সক্ৰিয় হোৱাৰ প্ৰয়োজনীয়তা আছে কাৰণ শিকাৰ প্ৰতি যদি মনটো আমাৰ সক্ৰিয় হৈ নাথাকে বা আমাৰ জানিবলৈ যদি আগ্ৰহ নাথাকে তেতিয়াহ'লে আমাৰ শিক্ষণ কাৰ্য সম্ভৱ নহয় গতিকে আমি শিক্ষণৰ দ্বিতীয় বৈশিষ্ট্য হিচাপে ই এক সচেষ্ট প্ৰক্ৰিয়া বুলি উল্লেখ কৰিব পাৰোঁ তৃতীয়তে শিক্ষণ উদ্দেশ্যপণ্ডিত ইয়াৰ অৰ্থ হৈছে শিক্ষণ কাৰ্য সংঘটিত হ'বলৈ হ'লে আমাৰ এটা নিৰ্দিষ্ট উদ্দেশ্য থাকিব লাগিব কোনো উদ্দেশ্য আগত ৰাখিয়ে আমি শিক্ষণ কাৰ্য সম্পাদন কৰিব পাৰোঁ চতুৰ্থতে শিক্ষণ হ'ল এক সাৰ্বজনীন প্ৰক্ৰিয়া বিশ্বৰ সকলো ব্যক্তি তথা জীৱৰ কৰ্মবিকাশ আৰু কৰ্মবিৱৰ্তন শিক্ষণৰ দ্বাৰাহে সম্ভৱ হয় গতিকে শিক্ষণ মানে এনে নহয় যে পৃথিৱীৰ যিকোনো এটা ঠাইত এখন ঠাইত শিক্ষণ কাৰ্য সম্ভৱ হৈছে আৰু আন এখন ঠাইত নাই হোৱা এনেধৰণৰ নহয় শিক্ষণক আমি এক বিশ্বজনীন প্ৰক্ৰিয়া হিচাপে অভিহিত কৰিব পাৰোঁ ইয়াৰ পিছতে শিক্ষণৰ আনটো বৈশিষ্ট্য হ'ল শিক্ষণ হ'ল এক সমাযোজন প্ৰক্ৰিয়া ই ব্যক্তি যিকোনো পৰিৱেশত সমাযোজন কৰাত পৰিৱেশৰ লগত নিজকে খাপ খুৱাই ল'ব পৰাত সহায় কৰিব পাৰে শিক্ষণৰ আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হ'ল শিক্ষণ হ'ল এক ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া আমি জানো যে প্ৰত্যেক ব্যক্তিৰ মাজত ব্যক্তিগত পাৰ্থক্য আছে ঠিক সেইদৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত ব্যক্তিগত পাৰ্থক্য আছে এজন ছাত্ৰই যিখিনি জ্ঞান আহৰণ কৰিব পাৰে আন এজন ছাত্ৰই নোৱাৰিবও পাৰে এজন শিক্ষকে শিক্ষাদান কৰা অৱস্থাত সেই জ্ঞানখিনি তেওঁ প্ৰদান কৰা সমূহ জ্ঞান এজন শিক্ষাৰ্থীয়ে হয়তো তাৰ 100% আহৰণ কৰিব পাৰে আন এজন শিক্ষাৰ্থীয়ে তাৰ 60% আৰু আন এজন শিক্ষাৰ্থীয়ে তাৰ আধা সংখ্যকতকৈ কম বা আন কোনোবা শিক্ষক ছাত্ৰই সেই জ্ঞান আহৰণ কৰাত ব্যৰ্থ হ'ব পাৰে কিয়নো ইয়াতে আহে ব্যক্তিভেদৰ কথা গতিকে আমি ক'ব লাগিব যে শিক্ষণ কাৰ্যক এক ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া ইয়াৰ পাছৰ শিক্ষণৰ বৈশিষ্ট্যটো হ'ল শিক্ষণ হ'ল স্থানান্তৰকৰণ ইয়াৰ অৰ্থটো হৈছে যে আমি এটা পৰিস্থিতিত আহৰণ কৰা শিক্ষণে আন এটা পৰিস্থিতিত সমস্যা সমাধান কৰাত সহায় কৰিব পাৰে উদাহৰণস্বৰূপে এজন ছাত্ৰ বা ছাত্ৰীয়ে গণিত বিষয়ৰ জ্ঞান সমাজ বিজ্ঞান বিষয়ৰ জ্ঞান বা বিজ্ঞান বিষয়ৰ যিবোৰ জ্ঞান পাঠ্যক্ৰমৰ জৰিয়তে আহৰণ কৰে সেইসমূহ বাস্তৱ জীৱনৰ বিভিন্ন কাৰ্যত তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে গতিকে আমি শিক্ষণক স্থানান্তৰকৰণ প্ৰক্ৰিয়া বুলি ক'ব পাৰোঁ আন এটা গুৰুত্বপূৰ্ণ শিক্ষণৰ বৈশিষ্ট্য হৈছে যে শিক্ষণ অভিৰোচনৰ ওপৰত নিৰ্ভৰশীল অভিৰোচন মানে হৈছে কোনো এটা বিষয়বস্তুৰ প্ৰতি জানাৰ আমাৰ যি আগ্ৰহ আমি জানিব বিচৰা বা আমি হাবিয়াস কৰা কোনো এটা নতুন কথা জানিবলৈ যিটো হাবিয়াস সেইটোক আমি অভিৰোচন বুলি কওঁ গতিকে অভিৰোচনে ব্যক্তিৰ মনত ক্ৰিয়াৰ প্ৰস্তুতি কৰি তোলাত সহায় কৰে শিক্ষণ কাৰ্য তেতিয়াহে সম্পূৰ্ণ হ'ব যেতিয়া ছাত্ৰ বা ছাত্ৰীজন কোনো এটা জ্ঞান আহৰণ কৰাৰ ওপৰত অভিপ্ৰায়িত হয় ইয়াৰ পিছৰ শিক্ষণৰ বৈশিষ্ট্যটো হৈছে শিক্ষণ পৰিপক্কতাৰ ওপৰত নিৰ্ভৰশীল পৰিপক্ক এই শব্দটোৱে প্ৰকৃততে এজন ব্যক্তি বা এজন ছাত্ৰ দেহমানসিকভাৱে পৰিণত হোৱাটোক বুজায় যিজন ব্যক্তি পৰিণত ব্যক্তি সেইজন ব্যক্তিয়ে শিক্ষণ কাৰ্য খুব
হুনকালে গ্রহণ কৰিব পাৰে আনতে যেজন অপন্যত ব্যক্তি সেজন ব্যক্তিয়ে খুব জ্ঞান আহরণ কৰোতে অলপ সময়ৰ আৱশ্যক হয় ওদিকে আমি যিকোনো এটা জ্ঞান আহরণ কৰোতে যিদৰে আমাক তিনিটা জ্ঞান আহরণৰ যে তিনিটা প্ৰক্ৰিয়া আছে সংবেদন সংবোধন আৰু সংপ্ৰত্যয়ন হে তিনিটা এটা কম বয়খিয়া হিহুৰ কেছুৱা অৱস্থাৰ হিহুৰ ক্ষেত্ৰত তিনিটা পিঠকে পিঠকে পৰিলক্ষিত হয় যিদৰে বয়স্ক হিহুৰ ক্ষেত্ৰত হে তিনিটা একেলগে সমাধান হয় গতিকে পৰিপক্কতাই এজন ব্যক্তিক শিক্ষণ সম্ভৱ কৰি তোলাত সহায় কৰিব পাৰে গতিকে আমি ক'ব পাৰো যে শিক্ষণ প্ৰক্ৰিয়াটো পৰিপক্কতাৰ ওপৰত নিৰ্ভৰশীল হয় ইয়াৰ পিছত আমি ক'ব পাৰো শিক্ষণৰ বৈশিষ্ট্য হিচাপে যে শিক্ষণ অভ্যাসৰ ওপৰত নিৰ্ভৰশীল অভ্যাস বুলি ক'লে আমি এইটোৱে বুজি পাওঁ যিটো কামৰ আমি পুনৰাবৃত্তি কৰি থাকোঁ গতিকে দৈহিক ক্ৰিয়াৰ পুনৰাবৃত্তি যোগেদি শিক্ষণক শক্তিশালী আৰু স্থায়ী ৰূপ প্ৰদান কৰিব পাৰি ইমান সময়লৈকে আমি আলোচনা কৰিলোঁ শিক্ষণৰ ধাৰণা ইয়াৰ প্ৰক্ৰিয়া আৰু শিক্ষণৰ বৈশিষ্ট্যসমূহ এতিয়া আমি আলোচনা কৰিম শিক্ষণত প্ৰভাৱ পেলোৱা উপাদানসমূহ এইটো অতি গুৰুত্বপূৰ্ণ বিষয় যে আমি এজন ব্যক্তি এজন ব্যক্তিভেদে শিক্ষণ ক্ষমতা বেলেগ বেলেগ হয় যে এজনে যিখিনি জ্ঞান আহৰণ কৰিব পাৰে আন এজনে সেইখিনি জ্ঞান আহৰণ কৰিব নোৱাৰিব পাৰে গতিকে শিক্ষণত বিভিন্ন ধৰণৰ উপাদান আছে যিবোৰে প্ৰভাৱ বিস্তাৰ কৰিব পাৰে কিন্তু আমি পঠনীয় বিষয় হিচাপে আমি আলোচনা কৰিম আজি তিনিটা উপাদানৰ কথা এটা হ'ল শিক্ষণ আৰু পৰিপক্কতা আনটো হ'ল শিক্ষণ আৰু অভিৰুচন আৰু তৃতীয়টো হ'ল শিক্ষণ আৰু পৰিৱেশ এতিয়া প্ৰথমে আমি আলোচনা কৰিম শিক্ষণ আৰু পৰিপক্কতা শিক্ষণ আৰু পৰিপক্কতা সম্পৰ্কে জানিবলৈ যোৱাৰ আগতে বা শিক্ষণত পৰিপক্কতাই কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰে সেই সম্পৰ্কে জানিবলৈ যোৱাৰ আগতে পোনপ্ৰথমে আমি জানিব লাগিব পৰিপক্কতা মানে কি প্ৰকৃততে পৰিপক্কতা বুলি ক'লে আমি দৈহিক পৰিপক্কতা বা মানসিক পৰিপক্কতা ইত্যাদিকে বুজি পাওঁ এজন ব্যক্তি শিক্ষণ পৰিপক্কতাৰ ওপৰত বিশেষভাৱে নিৰ্ভৰশীল শিক্ষণ আৰু পৰিপক্কতাক আমি দুয়োটাকে একেধৰণেও ব্যৱহাৰ কৰিব পাৰোঁ উদাহৰণস্বৰূপে শিক্ষণ আৰু পৰিপক্কতা দুয়োটাই এজন ব্যক্তি আচৰণৰ সংশোধন কৰিব পাৰে আচৰণৰ পৰিৱৰ্তন কৰিব পাৰে এটা সৰু ল'ৰা এবছৰীয়া এটা ল'ৰাক যদি আমি এ বি চি ডি শিকাবলৈ যাওঁ ল'ৰাটোৱে এ বি চি ডি শিকিব নোৱাৰিব কিন্তু ইয়াৰ পৰিৱৰ্তে আমি 4 বা 5 বছৰীয়া বয়সৰ ল'ৰা এটাক যদি এ বি চি ডি প্ৰশিক্ষণ দিবলৈ যাওঁ তেতিয়াহ'লে তেওঁ সেই জ্ঞানখিনি খুব সোনকালে আয়ত্ত কৰিব পাৰিব ইয়াতে জড়িত হৈছে পৰিপক্কতা ইয়াৰ উপৰিও আমি যদি 5 মাহ বা 6 মহীয়া এটা ল'ৰাক টয়লেট ট্ৰেইনিং দিবলৈ যাওঁ তেতিয়াহ'লে সেই ল'ৰাটোৰ কাৰণে এইটো সম্ভৱ নহ'ব কিন্তু আমি ইয়াৰ পৰিৱৰ্তে যদি আমি 4-5 বছৰীয়া বয়সৰ ল'ৰা এটাক সেইখিনি জ্ঞান দিবলৈ যাওঁ তাৰ কাৰণে সম্ভৱ হ'ব তাৰমানে ইয়াৰ অৰ্থটো হৈছে শিক্ষণ কাৰ্য সম্পূৰ্ণৰূপে পৰিপক্কতাৰ ওপৰত নিৰ্ভৰশীল যিহেতু আমি ক'ব পাৰোঁ যে শিক্ষণ কেৱল আনুষ্ঠানিক নহয় শিক্ষণ অনানুষ্ঠানিকো হ'ব পাৰে শিক্ষণ অনানুষ্ঠানিক এনেধৰণে হ'ব পাৰে যে আমি যিদৰে ঘৰখনৰ পৰা আমি জ্ঞান আহৰণ কৰিব পাৰোঁ পৰিয়ালৰ পৰা এটা শিশু জন্ম হয় পৰিয়ালত পৰিয়ালৰ বিভিন্ন পৰিৱেশত পৰিয়ালৰ বিভিন্ন জনৰ ব্যক্তিৰ সংমিশ্ৰণতে এটা শিশুৱে লালিত পালিত হৈ ডাঙৰ দীঘল হয় আৰু তেওঁ বিভিন্ন ধৰণৰ বাস্তৱ জীৱনৰ জ্ঞান আহৰণ কৰিব পাৰে গতিকে আমি চাম যে এটা শিশু পৰিপক্ক কৰাত ঘৰখনৰ ভূমিকা অতি বেছি শিক্ষণৰ যিটো ব্যক্তিৰ সামাজিকীকৰণৰ দ্বিতীয় আমি মাধ্যম হিচাপে আমি বিদ্যালয় বুলি কওঁ যিটো আনুষ্ঠানিকভাৱে এজন ছাত্ৰ বা ছাত্ৰীয়ে শিক্ষানুষ্ঠানতহে জ্ঞান আহৰণ কৰিব আনুষ্ঠানিক জ্ঞান আহৰণ কৰিব পাৰে আৰু সেইখিনি ক্ষেত্ৰতো পৰিপক্কতাৰ কথা আহিব পাৰে যদিও আমি শিক্ষণ আৰু পৰিপক্কতা দুয়োটাক একেধৰণে ব্যৱহাৰ কৰিব পাৰোঁ বা দুয়োটা একেধৰণে ব্যৱহাৰ কৰি আমি ক'ব পাৰোঁ যে দুয়োটাই আচৰণৰ পৰিৱৰ্তন সাধন কৰে তথাপিও আমি এই দুটা প্ৰক্ৰিয়াৰ মাজত কিছুমান পাৰ্থক্য দেখিবলৈ পাওঁ প্ৰথম পাৰ্থক্যটো হ'ব এনেধৰণৰ শিক্ষণৰ কাৰণে সক্ৰিয়তাৰ প্ৰয়োজন হয় কোনো এটা জ্ঞান অৰ্জন কৰিবলৈ হ'লে আমি সচেষ্ট হ'ব লাগিব মানসিক বা দৈহিকভাৱে আমি আমাৰ প্ৰস্তুতিৰ প্ৰয়োজন হ'ব কিন্তু পৰিপক্কতাৰ কাৰণে কোনো সক্ৰিয়তাৰ প্ৰয়োজনীয়তা নাথাকে শিক্ষণ হ'লে জীৱনব্যাপী চলা প্ৰক্ৰিয়া
ই হৈছে এক অবিৰত প্ৰক্ৰিয়া ই জন্ম মুহূৰ্তৰ পৰা মৃত্যু মুহূৰ্তলৈকে চলি থাকে কিন্তু আমি পৰিপক্কতাক জীৱনব্যাপী চলা প্ৰক্ৰিয়া হিচাপে বিবেচনা কৰিব নোৱাৰো তৃতীয়তে শিক্ষণ হল উদ্দেশ্যপ্ৰণোদিত কিন্তু পৰিপক্কতা উদ্দেশ্যপ্ৰণোদিত নহয় যিহেতু কোনোটা নিৰ্দিষ্ট উদ্দেশ্য আগত ৰাখিহে শিক্ষণ কাৰ্য সম্ভৱ হয় কিন্তু পৰিপক্কতাৰ কাৰণে কোনো ধৰণৰ উদ্দেশ্য প্ৰয়োজন নহয় এজন ব্যক্তি জন্মৰ পৰা মৃত্যুলৈকে ক্ৰমান্বয়ে মানৱ জীৱনৰ বিকাশৰ বিভিন্ন স্তৰত তেওঁৰ দৈহিক গঠন মানসিক গঠন শাৰীৰিক গঠন হওক অথবা আৱেগিক গঠন ভিন্ন ভিন্ন ধৰণে হয় তাৰ কাৰণে কোনো উদ্দেশ্যৰ প্ৰয়োজন নহয় চতুৰ্থতে আমি ক'ব পাৰোঁ শিক্ষণ হ'ল এক মানসিক প্ৰক্ৰিয়া কিন্তু পৰিপক্কতা হৈছে এক বাহ্যিক আৰু জৈৱিক প্ৰক্ৰিয়া শিক্ষণ বাহ্যিক আমি যি জ্ঞান আহৰণ কৰিলোঁ তাক আমি দেখা পাওঁ কিন্তু পৰিপক্কতা হ'ল আভ্যন্তৰীণ প্ৰক্ৰিয়া ইয়াক আমি দেখা নাপাওঁ শিক্ষণৰ কাৰণে অনুশীলনৰ প্ৰয়োজন হয় কিন্তু পৰিপক্কতাৰ কাৰণে কোনো ধৰণৰ অনুশীলনৰ প্ৰয়োজন নহয় অৱশ্যে আমি যি আলোচনা কৰিলোঁ শিক্ষণ আৰু পৰিপক্কতাৰ মাজত যিটো পাৰ্থক্যৰ কথা আলোচনা কৰিলোঁ কিন্তু তথাপিও আমি ক'ব পাৰোঁ যে শিক্ষণ আহৰণত পৰিপক্কতাৰ ভূমিকা অপৰিহাৰ্য গতিকে পৰিপক্ক হ'লেহে আমি পৰিপক্ক আমি যিমান হ'ম সিমানেই শিক্ষণৰ মাত্ৰা বাঢ়ি যায় গতিকে শিক্ষণত প্ৰভাৱ পেলোৱা এটা একমাত্ৰ উপাদান হিচাপে আমি পৰিপক্কতাক বিবেচনা কৰিব পাৰোঁ এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িম শিক্ষণৰ দ্বিতীয় উপাদানটো শিক্ষণ আৰু অভিৰুচন শিক্ষণ আৰু অভিৰুচনৰ সম্পৰ্কে আলোচনা কৰিবলৈ যোৱাৰ আগতে আমি প্ৰথমতে অভিৰুচন মানে কি জানিব লাগিব অভিৰুচন মানে হৈছে এনেকুৱা এটা আভ্যন্তৰীণ অৱস্থা যি অৱস্থাই এজন ব্যক্তিক কোনো এটা কাৰ্যত বা কোনো এটা লক্ষ্যত উপনীত হ'বলৈ প্ৰবৃত্ত কৰায় অভিৰুচন হ'ল অভিপ্ৰায় এজন ব্যক্তিৰ জানিবলৈ থকা হাবিয়াস মনৰ হাবিয়াস আগ্ৰহ সেয়াই হৈছে অভিৰুচন মনোবৈজ্ঞানিক ভাষাত আমি অভিৰুচনক দুটা ভাগত বিভক্ত কৰিব পাৰোঁ এটা হ'ল আভ্যন্তৰীণ অভিৰুচন আৰু আনটো হ'ল বাহ্যিক অভিৰুচন আভ্যন্তৰীণ অভিৰুচন হৈছে সেয়া অভিৰুচন যি অভিৰুচন ব্যক্তি আভ্যন্তৰীণ ভাগত প্ৰবৃত্ত হয় উদাহৰণস্বৰূপে এজন শিক্ষকে বিজ্ঞানৰ শিক্ষকে ছাত্ৰজনক ছাত্ৰসকলক বিজ্ঞানৰ বিভিন্ন প্ৰকল্পসমূহ শিকালে ইয়াৰ পাছত ছাত্ৰ ছাত্ৰীসকলৰ বিজ্ঞান বিষয়টোৰ প্ৰতি আগ্ৰহ বহুতকৈ জাগিলে বা তেওঁলোকে সেই প্ৰকল্পটো কৰাৰ পাছত প্ৰকল্পৰ বিভিন্ন সমস্যাসমূহ সমাধান কৰাৰ পিছত যেতিয়া বিজ্ঞান বিষয়টোৰ প্ৰতি আগ্ৰহ বা হাবিয়াস জন্ম হয় তেতিয়া আমি সেয়া আভ্যন্তৰীণ অভিৰুচনৰ ফলত সৃষ্টি হোৱা শিক্ষণৰ প্ৰতি ধাউতি বুলি বুজাব পাৰিম অভিৰুচনৰ দ্বিতীয় প্ৰকাৰটো হ'ল বাহ্যিক অভিৰুচন যি অভিৰুচন এজন ব্যক্তিৰ বাহ্যিক তাৰণাত বা বাহ্যিক উদ্দীপকৰ পৰা সৃষ্টি হয় উদাহৰণস্বৰূপে পৰীক্ষাৰ সময়ত ছাত্ৰ ছাত্ৰীসকলে ফেইল কৰাৰ ভয়ত যেতিয়া পাঠ পঢ়া শুনাত মনোনিৱেশ দিব বা শিক্ষকে শ্ৰেণীকোঠাত হোমৱৰ্ক নকৰিলে বা গৃহকৰ্ম নকৰিলে যদি বিভিন্ন ধৰণৰ শাস্তি দিয়ে তেতিয়াহ'লে তেওঁ কি হ'ব শিক্ষণৰ প্ৰতি যেতিয়া ধাউতি বাঢ়িব তাক আমি বাহ্যিক অভিৰুচনৰ ফলত সৃষ্টি হোৱা শিক্ষণ বুলি ক'ব পাৰোঁ অৱশ্যে আভ্যন্তৰীণ অভিৰুচনেহে শিক্ষণত প্ৰভাৱ পেলোৱাত বিশেষভাৱে সহায় কৰে তথাপিও আমি বাহ্যিক অভিৰুচন আৰু আভ্যন্তৰীণ অভিৰুচন দুয়োটাৰে শিক্ষণত ভূমিকা আছে বুলি ক'ব পাৰোঁ এজন ব্যক্তিৰ যি শিক্ষাৰ প্ৰতি যি অভিৰুচন থাকে সেই অভিৰুচনে বা অভিপ্ৰায়েহে ব্যক্তিজনক শিক্ষাৰ জ্ঞান আহৰণ কৰাত সহায় কৰিব পাৰে গতিকে আমি ক'ব পাৰোঁ যে শিক্ষণত প্ৰভাৱ পেলোৱা এটা গুৰুত্বপূৰ্ণ উপাদান হৈছে অভিৰুচন আমি আলোচনা কৰিবলগীয়া শিক্ষণৰ ওপৰত প্ৰভাৱ পেলোৱা তৃতীয় উপাদানটো হৈছে পৰিৱেশ আমি জানো যে এটা শিশুৰ বিকাশত পৰিৱেশৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ যদিও আমি বংশগতিক আওকাণ কৰিব নোৱাৰোঁ তথাপি পৰিৱেশৰ গুৰুত্বক আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ পৰিৱেশ বুলি ক'লে সাধাৰণতে আমি দুই ধৰণে ক'ব পাৰোঁ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে ঘৰুৱা পৰিৱেশ আৰু এটা হৈছে বিদ্যালয়ৰ পৰিৱেশ ঘৰুৱা পৰিৱেশ বুলি ক'লে আমি ঘৰখনৰ বা পৰিয়ালৰ পিতৃ মাতৃ সচেতনতা পিতৃ মাতৃ নিৰক্ষৰতা সাক্ষৰতা বা পিতৃ মাতৃৰ মনোভাৱ
এইখিনি কথা আমি আলোচনা কৰিব পাৰো যেতু এটা ভগ্ন পৰিয়াল পৰিয়ালত যেতু শিশু ডাঙৰ হয় সেই শিশুটোৱে কেতিয়াও তেওঁ নিজৰ জীৱনটো শৃংখলাবদ্ধভাৱে পৰিচালিত কৰিব নোৱাৰিব কিয়নো ভগ্ন পৰিয়াল মানে হৈছে এনে এটা পৰিয়াল যেতু পৰিয়ালত পৰিয়ালৰ সদস্যসকলৰ মাজত কোনো ধৰণৰ আন্তৰিক পাৰস্পৰিক সম্পৰ্ক নাথাকে এনেকুৱা এটা পৰিয়ালৰ পৰা ওলাই অহা শিশুৰ শিক্ষণত বিভিন্ন ক্ষেত্ৰত ব্যাঘাত জন্মে ইয়াৰ উপৰিও পিতৃ মাতৃ নিৰক্ষৰ হলে শিশুৰ শিক্ষণৰ প্ৰতি সচেতনতা বৃদ্ধি নহ'ব পাৰে ইও শিক্ষণত প্ৰভাৱ পেলাব পাৰে আমি যিটো বিদ্যালয়ৰ পৰিৱেশৰ কথা ক'ব বিচাৰিছোঁ বিদ্যালয়ৰ পৰিৱেশত বিদ্যালয়ৰ ক্ষেত্ৰত আমি শিক্ষকৰ ভূমিকা প্ৰথমে গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰিব লাগিব যিহেতু শিক্ষক শিক্ষয়িত্ৰীসকল হ'ল শিশুৰ কাৰণে দ্বিতীয় পিতৃ মাতৃ তেওঁলোকে ছাত্ৰজনৰ কাৰণে বন্ধু দাৰ্শনিক আৰু পথ প্ৰদৰ্শক ভূমিকা গ্ৰহণ কৰিব পাৰিব লাগিব আৰু যদি বিদ্যালয়খনৰ বৈক্ষিক অৱস্থা ভাল নহয় তেতিয়াহ'লেও শিশুৰ শিক্ষণত প্ৰভাৱ পেলায় যিহেতু আটক ধুনীয়া এটা বিদ্যালয় গৃহলৈ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা আহৰণৰ প্ৰতি যি হাবিয়াস এটা ভগ্ন বিদ্যালয় গৃহলৈ ছাত্ৰ ছাত্ৰীসকলৰ সেই হাবিয়াস নাথাকিব পাৰে গতিকে বিদ্যালয় পৰিৱেশত প্ৰদান কৰা বিভিন্ন ধৰণৰ সা সঁজুলি বিভিন্ন ধৰণৰ পাঠ্যক্ৰম পাঠ্যসূচী বা শিক্ষক শিক্ষয়িত্ৰীসকলৰ যি সহানুভূতিশীল মনোভাৱ এইবোৰেও কি কৰিব পাৰে শিশুৰ শিক্ষা আহৰণত বিশেষভাৱে প্ৰভাৱ পেলাব পাৰে গতিকে আমি ক'ব পাৰোঁ যে শিক্ষণত পৰিৱেশৰ ভূমিকাও অপৰিহাৰ্য ইতিমধ্যে আমি আজি 502 ব্লকৰ ইউনিট 1ৰ শিক্ষণ ইয়াৰ ধাৰণা আৰু ইয়াৰ প্ৰক্ৰিয়া শিক্ষণৰ বিভিন্ন বৈশিষ্ট্যসমূহ শিক্ষণত প্ৰভাৱ পেলোৱা বিভিন্ন উপাদান যেনে পৰিপক্কতা অভিৰোচন পৰিৱেশ সম্পৰ্কে আলোচনা কৰিলোঁ আশা ৰাখিছোঁ আপোনালোক সকলোৱে ইয়াৰ পৰা উপকৃত হ'ব ধন্যবাদ